আগৰ ন'টিফিকেশ্যন মতে আছিলে আমাৰ পাঁচ জুনলৈকে ত' এই যিখন ৰিচেণ্ট নটিফিকেশ্যন ওলাইছে সেই ন'টিফিকেশ্যনৰ মতে আমাৰ যিটো ছেকেণ্ড গেটৰ পৰা মথনগুৰিলৈকে যিটো ৰাস্তা সেইটো ৰাস্তা খুলি দিয়া হৈছে আপ টু টুৱেণ্টি জুন পোন্ধৰ দিন এক্সটেনশ্যন কৰা হৈছে ত' সেইকেইদিনৰ ভিতৰত যদি পৰ্যটক আহে পৰ্যটকসকলে ছেকেণ্ড গেটৰ পৰা মানাহ লৈ আপোনাৰ মথনগুৰিলৈকে সেইখিনি চাব পাৰিব যাব পাৰিব হয় নিশ্চয়কৈ যিসকল পৰ্যটক এইকেইদিনৰ কাৰণ বতৰটো এইকেইদিন খুলিছে আৰু কেইদিনমান পিছত কিজানি আৰু হেৰি বতৰ বেয়া হোৱাৰ সম্ভাৱনা আছে ত' সেইখিনি উইণ্ড' বা যিখিনি উইণ্ড' আমি খুলি দিছোঁ পোন্ধৰ দিনৰ ত' সেইকেইদিনত যদি ভাবি আছে কোনো পৰ্যটকে আহিম বুলি মানা চাবলৈ আহিব পাৰে কিহৰ কাৰণে অঁ একচুৱেলি যিহেতু যিটো মেইন ৰ'ড সেইটো বৰ্তমানলৈকে ঠিকে আছে সেইটো সেইটোৰ ওপৰতে নিৰ্ভৰ কৰি আমি এই সিদ্ধান্তটো লোৱা হয় আগৰ ন'টিফিকেশ্যন মতে আছিলে আমাৰ পাঁচ জুনলৈকে ত' এই যিখন ৰিচেণ্ট ন'টিফিকেশ্যন ওলাইছে সেই ন'টিফিকেশ্যনৰ মতে আমাৰ যিটো ছেকেণ্ড গেটৰ পৰা মথনগুৰিলৈকে যিটো ৰাস্তা সেইটো ৰাস্তা খুলি দিয়া হৈছে আপ টু টুৱেণ্টি জুন পোন্ধৰ দিন এক্সটেনশ্যন কৰা হৈছে ত' সেইকেইদিনৰ ভিতৰত যদি পৰ্যটক আহে পৰ্যটকসকলে ছেকেণ্ড গেটৰ পৰা মানাহ লৈ আপোনাৰ মথুনগুৰিলৈকে সেইখিনি চাব পাৰিব যাব পাৰিব আৰু পৰ্যটকৰ মানে অঁ হয় নিশ্চয়কৈ যিসকল পৰ্যটকে এতিয়াও আহিম আহিম বুলি ভাবি আছে এইকেইদিনৰ ভিতৰতে আহিব পাৰিব কাৰণ বতৰটো এইকেইদিন খুলিছে আৰু কেইদিনমান পিছত কিজানি আৰু হেৰি বতৰ বেয়া হোৱাৰ সম্ভাৱনা আছে ত' এইখিনি উইণ্ড' বা যিখিনি উইণ্ড' আমি খুলি দিছোঁ পোন্ধৰ দিনৰ